আপোনালোকক দিব বিচাৰিছো এটা গুৰুত্বপূৰ্ণ খবৰ এটা বিগ ব্ৰেকিং যে আজি ঘোষণা কৰা হ'ব HSLCৰ ফলাফল মেট্ৰিকৰ ফলাফল ঘোষণা কৰা হ'ব পুৱা 10:30 ঘোষণা হ'ব ফলাফল সেবাৰ 10টা ৱেবছাইটত উপলব্ধ হ'ব ফলাফল এই ৱেবছাইট কেইটা হৈছে seba.online.org results.assam.nic.in আমি মুহূৰ্তত জনাব বিচাৰিছো পুৱা 10:30 মেট্ৰিকৰ ফলাফল ঘোষণা কৰা হ'ব হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ ফলাফল ঘোষণা কৰা হ'ব হঠাৎ এই কথা এই মুহূৰ্তত ঘোষণা কৰা হৈছে ইতিমধ্যে মুখ্যমন্ত্ৰীগৰাকীয়ে কৈছিল যে 19 এপ্ৰিলৰ পিছত বা 19-20 এপ্ৰিলত ফলাফল ঘোষণা কৰা হ'ব পাৰে আৰু তাৰ প্ৰমাণ এই মুহূৰ্তত দেখিবলৈ পোৱা হ'ল মুখ্যমন্ত্ৰী ঘোষণা কৰাৰ দৰে পুৱা আজি পুৱা 10:30 ঘোষণা কৰা হ'ব মেট্ৰিকৰ ফলাফল সেবাৰ 10টাকৈ ৱেবছাইটত উপলব্ধ হ'ব ফলাফল আমি এই মুহূৰ্তত ৱেবছাইট কেইটাও আগবঢ়াম নিউজ 18ৰ দৰ্শকসকলৰ বাবে 10টাকৈ ৱেবছাইটত উপলব্ধ হ'ব 10:30 মেট্ৰিকৰ ফলাফল সেবাৰ দ্বাৰা অনুষ্ঠিত এয়াই হ'ব অন্তিমটো মেট্ৰিকৰ ফলাফল ইতিমধ্যে অন্তিমটো মেট্ৰিক পৰীক্ষা সেবাৰ দ্বাৰা অনুষ্ঠিত হৈ গৈছে যোৱা 16 ফেব্ৰুৱাৰীৰ পৰা আৰম্ভ হৈছিল মেট্ৰিক পৰীক্ষা আৰু আজি তাৰ ফলাফল ঘোষণা কৰা হ'ব ৱেবছাইট কেইটা আমি জনাম seba.online.org results.assam.nic.in www.indiaresults.com www.results.shiksha www.assam.shiksha exametc.com www.schools9.com assamresults.in www.jagaranjosh.com www.vidyavision.com এইকেইটা ৱেবছাইটত উপলব্ধ হ'ব পুৱা 10:30 মেট্ৰিকৰ ফলাফল হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ ফলাফল ঘোষণা কৰা হ'ব পুৱা 10:30 আমাৰ সতীৰ্থ সাংবাদিক হীৰক জ্যোতি মালাকাৰৰ সৈতে সংযুক্ত হৈছো হীৰক হঠাৎ এই ঘোষণা মেট্ৰিকৰ ফলাফলত হয় আজি দিনৰ 10:30 যিহেতু ঘোষণা কৰিব মেট্ৰিকৰ ফলাফল আৰু যিহেতু 10টাকৈ ৱেবছাইট যিহেতু এই মুহূৰ্তত সেৱাৰ ফালৰ পৰা স্পষ্টকৈ প্ৰকাশ কৰিছে 10টাকৈ ৱেবছাইটত উপলব্ধ হ'ব এই ফলাফল আৰু বিশেষকৈ এইবাৰ 4 লাখৰো অধিক পৰীক্ষাৰ্থী অৱতীৰ্ণ হৈছিল আৰু এইবাৰ হৈছে মেট্ৰিকৰ অন্তিমটো পৰীক্ষা আৰু ইয়াৰ পিছত যিহেতু নতুন শিক্ষানীতি আধাৰত যিহেতু এইবাৰ পৰীক্ষা অনুষ্ঠিত হৈছে যদিও নতুন শিক্ষানীতি আধাৰত অহাবাৰৰ পৰা যিহেতু প্ৰযোজ্য হ'ব কোনো ধৰণৰ মেট্ৰিক নাথাকিব 12 দ্বাদশ শ্ৰেণীয়ে হ'ব যে অন্তিমটো পৰীক্ষা আৰু সেই মৰ্মে যিহেতু ইতিমধ্যে প্ৰস্তুতি সম্পূৰ্ণ কৰিছে আৰু ৰিজাল্ট ঘোষণাৰ বাবে সম্পূৰ্ণ ইতিমধ্যে প্ৰস্তুতি ঘোষণা কৰিছে আৰু সকলো যি যাৱতীয় যিবোৰ ৰিজাল্টৰ লগত জড়িত যাৱতীয় যিবোৰ সামগ্ৰী সেই সামগ্ৰীসমূহ ইতিমধ্যে আহি পাইছেহি আৰু ৱেবছাইটত প্ৰথমে উপলব্ধ হ'ব ফলাফল আৰু এসপ্তাহৰ ভিতৰত যিসমূহ আচলতে পাঁচ চাৰ্টিফিকেট সেই পাঁচ চাৰ্টিফিকেটসমূহ ছাত্ৰ ছাত্ৰীসকলে লাভ কৰিব পাৰিব বুলি জানিব পৰা গৈছে আৰু বিশেষকৈ ক'ব বিচাৰিম যে এইবাৰ স্থান থাকিবনে নাই এই মুহূৰ্তলৈকে কিন্তু সেৱাৰ ফালৰ পৰা স্পষ্টকৈ প্ৰকাশ কৰা নাই কিন্তু 10:00 আন এখন যিহেতু তেওঁলোকে প্ৰেছ বিবৃতি প্ৰকাশ কৰিব সেই প্ৰেছ বিবৃতিখনতে স্পষ্ট হৈ পৰিব যে স্থান সেই মেট্ৰিকৰ স্থান থাকিবনে নাই আৰু যিহেতু চাব যদি যায় পূৰ্বতকৈ অতি কম সময়ৰ ভিতৰতে এইবাৰ ফলাফল ঘোষণা কৰা হৈছে আৰু ইয়াৰ পূৰ্বে দেখিবলৈ পোৱা যায় যে মে মাহত পৰীক্ষাৰ ফলাফল ঘোষণা কৰা হোৱা যায় কিন্তু সেইবাৰ ইতিহাসত হয়তো এয়া প্ৰথম ঘটনা এনেধৰণৰ ঘটনা যিহেতু দুটা মাহ সম্পূৰ্ণ হোৱাৰ পিছতেই আচলতে পৰীক্ষাৰ ফলাফল ডেৰটা বা দুটা মাহ সম্পূৰ্ণ হোৱাৰ পিছতে ফলাফল ঘোষণা কৰা হৈছে আৰু মুখ্যমন্ত্ৰীয়ে এটা কথা স্পষ্টকৈ প্ৰকাশ কৰিছিল যে 19-20 বা 21 তাৰিখৰ ভিতৰত এনেধৰণৰ ফলাফল ঘোষণা কৰা হ'ব যিহেতু 19 তাৰিখে প্ৰথম পৰ্যায়ৰ নিৰ্বাচন আছিল আৰু সেইবাবে ফলাফল ঘোষণা কৰিব পৰা হোৱা নাছিল কিন্তু বিহু তেওঁ আচলতে ফলাফলৰ লগত ফলাফলৰ যিবোৰ প্ৰস্তুতি সেই প্ৰস্তুতি সম্পূৰ্ণ কৰিছিল ফলাফল সম্পূৰ্ণৰূপে প্ৰস্তুতি সম্পূৰ্ণ কৰিছিল আৰু সম্পূৰ্ণ কৰাৰ পিছতে বিহুৰ পূৰ্বেই এইখিনি কৰা হৈছিল কিন্তু বিহু হোৱাৰ বাবে আৰু প্ৰথম পৰ্যায়ৰ নিৰ্বাচন হোৱাৰ বাবে চলি থকাৰ বাবে ফলাফল ঘোষণা কৰিব পৰা নাছিলে কিন্তু আজি সেইবাবে ফলাফল ঘোষণা কৰা হ'ব সেই অনুসৰি 10:30 যিহেতু ফলাফল ঘোষণা কৰা হ'ব সেইবাৰ যি 10টাকৈ ৱেবছাইট আছে সেই ৱেবছাইটত উপলব্ধ হ'ব ফলাফল তেওঁলোকে আজি তেওঁলোকে যি হাৰ্ড কপি অৰ্থাৎ মাৰ্কশ্বীটসমূহ তেওঁলোকে কালি বা দুটা দিনৰ ভিতৰতে তেওঁলোকে লাভ কৰিব পাৰিব আৰু ইতিমধ্যে যিবোৰ আচলতে হাৰ্ড কপি মাৰ্কশ্বীট সেই মাৰ্কশ্বীটৰ বাবেও যাৱতীয় অৱস্থা ইতিমধ্যে সেৱাৰ ফালৰ পৰা গ্ৰহণ কৰা হৈছে বুলি জানিব পৰা গৈছে আৰু 10:30 যিহেতু আনুষ্ঠানিকভাৱে এই ফলাফল আজি 10টাকৈ ৱেবছাইট হীৰক আপুনি জনাইছে এসপ্তাহৰ ভিতৰতে মাৰ্কশ্বীটো লাভ কৰিব তেওঁলোকে চাৰ্টিফিকেটো লাভ কৰিব এয়া ৱেবছাইটতে উপলব্ধ হ'ব নে তেওঁলোকক হাৰ্ড কপি হিচাপে দিয়া হ'ব
চব যিহেতু যিসমূহ আচলতে ছাত্ৰ ছাত্ৰীয়ে মাৰ্কছ লাভ কৰিছে সেই মাৰ্কছ প্ৰাপ্ত ছাত্ৰ ছাত্ৰীসকলে মাৰ্কছসমূহ ৱেবছাইটে চাব পাৰিব। কিন্তু যি হাৰ্ড কপি দিয়া হয় আচলতে সেই হাৰ্ড কপিসমূহ এটা সপ্তাহৰ ভিতৰত আৰু পাঁচ চাৰ্টিফিকেট যি দিয়া হয় পাঁচ চাৰ্টিফিকেট হাৰ্ড কপি আচলতে এটা সপ্তাহৰ ভিতৰতে ছাত্ৰ ছাত্ৰীসকলে লাভ কৰিব। যিবোৰ পৰীক্ষা কেন্দ্ৰ আছে বা যিসমূহ স্কুল আছে সেই স্কুলসমূহলৈ প্ৰেৰণ কৰা হ'ব বুলি জানিব পৰা গৈছে। আৰু এইবাৰ যিহেতু নতুন নতুন পদ্ধতিৰে পৰীক্ষা অনুষ্ঠিত হৈছিল মাৰ্কিং পেটাৰ্ণো যথেষ্ট সলনি হৈছে। সেই মাৰ্কিং পেটাৰ্ণত আচলতে ছাত্ৰ ছাত্ৰীসকলে কেনেদৰে আচলতে সেই এতিয়া গভীর উৎকণ্ঠা বৃদ্ধি পাইছে ছাত্র ছাত্রী আর অভিভাবকসকলের মাজত। হীরক, এই মুহূর্তে আমি ধন্যবাদ জ্ঞাপন করছো আপনার। আমি পরবর্তী সময় পুনের যোগাযোগ স্থাপন করম আর আমার দর্শকসক এই সন্দর্ভত প্রতিটি তথ্য আগবাবলে আমি চেষ্টা করম। স্থান থাকবনে নাই সেয়া 10 বজার এক প্রেস বিজ্ঞপ্তিত প্রকাশ করব সেবাই, আর তার এই মুহূর্ত অপেক্ষা করব লাগবে। আর মাত্র কেটামান মুহূর্ত পুয়া 10:30 বজাত 10টাক ওয়েবসাইট সেবার 10টাক ওয়েবসাইটত ফলাফল উপলব্ধ হব মেট্রিকর। আর ইয়ারে সময় হল গুড মর্নিং 18 বিদায় লওয়ার। নমস্কার।